কবিতাৰ শিৰোনাম মই স্বপ্নভ্ৰষ্ট। কথা জিতুল কলিতা। তোমাৰ পৰা দূৰত আছোঁ, কিন্তু তোমাক দূৰ কৰি পৰা নাই। হিয়াত হেজাৰ প্ৰশ্ন ৰাখিছোঁ, কিন্তু সুধিবলৈ সাহস নাই। ভুল আছিল তোমাৰ ভাল পোৱাৰ সাগৰৰ গভীৰতাবোৰ তুমি বুজিবই নুখুজিলা। তুমি হয়তো জানিছিলা তুমি দেখিবলৈ কিমান ধুনীয়া, হয়তো সেইবাবেই মোৰ এটা সাধাৰণ ভুল উলিয়াই কথা নাপাতো বুলি কৈ গুচি গলা। মই কিদৰে আছোঁ এবাৰো নাভাবিলা। হয়তো তোমাৰ পৰাই সপোন দেখিবলৈ শিকিছিলোঁ। এতিয়াতো মই স্বপ্নভ্ৰষ্ট।